তো ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি সিহঁতক মাংস বনাই পিনে খুৱাম। মই যে বনিবাৰীৰ পৰা অলপ মাংস লৈ আহোঁ, আহি পিনে সিহঁতক বনাম, খুৱাই পেলাই অৱস্থা বেয়া কৰি দিম। আজি মাংস লৈ আহোঁ অলপমান। মাংস লৈ আহিম, আজি মই বনাম, আজি মোৰ ষ্টাইলত বনাম। তো বলক মাংস লৈ আহোঁ, তাৰপিছত আমি আৰম্ভ কৰি দিম। কেনেকৈ বনাম দেখাই দিম। ৰেচিপিটোৰ নাম পিছত দিম, বনা হোৱাৰ পিছত। কি বনি উঠে একো হিচাপ নাই। তো ইয়াতে অলপ মাংস কাটবা দিলোঁ, এইখিনি ল'ম। তাৰপিছত অলপ আলু পিঁয়াজো লৈ লওঁ ইয়াৰ পৰা, তাৰপিছত ঘৰত যাম। তো মাংস লৈ আহি গ'লোঁ, বাজাৰ চাজাৰ অলপ চলপ আনিলোঁ কিবা কিবি। আমি এতিয়া যাম আৰু বনাম। চুমু ৰখি আছে, চুমু কি আনিছোঁ যাই এই এইটো মংগল পাণ্ডে বনাই দিছোঁ ইয়াক। পিঁয়াজ কাটি ল'ম এতিয়া। আজি সিহঁতক মই বনাই পিনে খুৱাম। চাই থাকক, ইয়াতকৈ 10 গুণ ওপৰত হ'ব মই। পিঁয়াজ তাৰপিছত জ্বালা আছে, কটি পুৰাকৈ জ্বালা দিম আৰু কেৰাহী গৰম হোৱা ধৰিছে। তাতে চবখিনি সময় অলপ আগতে ক'লোঁ আপোনালোকক কি কি আছে। সেইটো এইবোৰ ধনিয়া না কি, সেইটো পিঁয়াজ, বিলাহী, নেমু, আলু, জলকীয়া আৰু কিবা কিবি অলপ চলপ মছলা আছে। তো এই তেল দিলোঁ, নিজৰ হিচাপত দি ল'ব আৰু যাক যিমান লাগে। তেল বেছি খোৱাটো ভাল নহয়, কমেই দিছোঁ, আৰু চৰ্বি তৰ্বি হৈ অৱস্থা নাই। মই আলুটো ফ্ৰাই কৰি ল'ম হা। অলপ দেখাটো প্ৰেজেণ্টেশ্যনটো বেলেগ বস্তু, দেখাটো অলপ ভাল লগা হ'ব লাগিব। দেৰি যদি আপোনালোকে অলপ হালধি দি দিব পাৰে। এই ৰেচিপিটোৰ নামটো কি হ'ব পিছত কম ন, যি হয়। এটা বাটাৰো লৈছোঁ, সেইটো পিছত দিয়া হ'ব। আলুটোৰ অলপ কালাৰ আহিবা ধৰিছে, তো আমি নামাই থৈ দিম হা। চব এতিয়া আমি যদি কাচাক দিলা গৈ বগা বগা লাগি থাকিল হয়, এতিয়া কালাৰ এটা আহি গৈছে ন, এই বস্তুটো লাগে। আলুটো আমি থৈ দিলোঁ। এতিয়া আমি নেক্সট এটেম আমাৰ পিঁয়াজ। পিঁয়াজ, বিলাহী চবখিনি একেলগে দিব পাৰে। কিছুমানে আগত দিয়ে, কিছুমানে পিছত দিয়ে, চবৰে বেলেগ বেলেগ আৰু ন। মই একেলগে দিছোঁ। তাৰপিছত ফ্ৰাই কৰি ল'ম। একেলগে আদা ৰহুনটোও দি দিলোঁ ইয়াতে। এতিয়া বঢ়িয়া লাগিব ভাজি উঠাৰ পিছত। জ্বলা চলা দি দিলোঁ।
তো প্ৰায় পিঁয়াজ আৰু বিলাহীটো ফ্ৰাই হৈ গ'ল কাৰণ মাংসটো এড কৰি দিম এতিয়া জয় মাতা দি মই যে কৈছিলোঁ নেমুৰ কথা এই নেমুটো আমি এতিয়া কাটি দিম এইটোৰ এটা বেলেগ কামাল আছে আপোনালোকে দেই না নিদিয়ে মই গম নাপাওঁ কিন্তু দি চাব মাংসটো মানে নাভাঙে হা হয় না নেমুটো বেছি দিলেও একো অসুবিধা নাই অলপ টেঙা টেঙা ভাতটো আহে বৰ মজা লাগে খাই আপোনালোকে ইয়াতে মছলা এড কৰিব পাৰে নিমখ মছলা যি যি দিয়ে ইয়াতে হালধি দিম নেক্সট নিমখ কিছুমানে ফ্ৰাই কৰাতে বেছিকৈ দিলোঁ কিছুমানে কমকৈ দিয়ে মই অলপ কমকৈ দিলোঁ হা তাৰপিছত মই দি দিম এটা মিক্স মছলা ইয়াতে চবখিনি মিক্স হৈ আছে এইটো চিকেনৰ মেইন চিকেন মছলাটো দি দিলোঁ নেক্সট আহিল আপোনাৰ এইটো কাশ্মীৰী মিৰ্চি বেছিকৈ নেদব বেছিকৈ দিলে পেটৰ গণ্ডগোলো হৈ যাব পাৰে আলুখিনি যে ফ্ৰাই কৰি থৈ দিছিলোঁ সেইখিনি আমি দি দিম এতিয়া মিলাই দি দিম তো মোৰ লাৰি লাৰি হাতৰ দি উঠি গ'ল অলপ এইবিলাক লাৰিব দিছোঁ ঐ টেষ্ট হ'ব না অলপ লাৰি দিয়া বাকী আকৌ কৰিব লগা নাই বনামতো ময়ে ন এই গৰমটো তামাম কিন্তু ঘাম ওলাই গৈছে মাংস খোৱা নহ'ব আৰু মুৰ্গীটো হাইব্ৰিড দি এইটো ডাইৰেক্ট তোমাৰ ডুবাইৰ পৰা আহি গৈছে ইম্পৰ্টেড तुमसे ना हो पाएगा কেজি যাব ব্ৰইলাৰ হে মোৰ দৰে মাল লাগিব এই বঢ়িয়া হৈছে প্ৰায় ভাজা হৈ গৈছে মাংসটো এতিয়া আমি ইয়াতে পানী দিম পানীটো গৰম পানী দিব হ'লে ভাল পানী গৰম কৰি থৈ দিছোঁ পানী দি দিম বেছি পানী নেদাওঁ বাৰু কিন্তু ব্ৰইলাৰ মাংসত বেছি পানী দিলে ভাল নালাগে চবেই জানে এইটো কথা কমকৈ দিম পানীটো গৰম পানী দিব যদি পাৰে গৰম পানী দিয়া কাৰণে লগে লগে উতালিছে এই উতালটো মেইন বস্তু এগেইন আমি আৰু ঢাকন দি দিম ঠিক আছে এই পানী দিয়াৰ পিছত ঢাকনি খুলিম এতিয়া গৰম হৈ আছে खत्म बाय बाय टाटा गुड बाय गया আস্তে গ্যাস গোটে লেট্রা করলাক সকচোন চবৰে কালাৰটো তেনেকুৱা হৈ আছে এতিয়া আমি ইয়াতে অলপমান এই যে বাটাৰ আনিছিলোঁ সেইটো অলপ পেলাই দিম ইয়াতে বেশি নেট্রা ইমানখিনি দি দিলে হৈ যাব গোটেই দিয়ে এইটো মাজত পেলাই দিব বাকী গলি যাব এটা ভাল ফ্লেভাৰ এটা আহি যাব বুজি পাইছি ন নেট্রা
লাষ্ট ফিনিচিং যিটো আছিল আমাৰ এইটো মান ধনিয়াটো ইয়াতে দিম দি পিনে ঢাকনিটো মাৰি দিম কিছুমানে ক'ব পাৰে বাটাত দি পিনে ধনিয়া দিছি কিন্তু দি খাই চাব তাৰপিছত ক'ব হৈ গ'ল এতিয়া এগেইন ঢাকন মাৰি পিনে ফ্লেমটো বন্ধ কৰি দিম তাৰপিছত আমাৰ খানা ৰেডি আৰু খোৱাটো আপোনালোকক দেখাই আছোঁ আপোনালোকক হা তামাম খাম ঢাকনটো মাৰি এইটো চুলা অফ তো খতম এই চুমু আমি খাং ইয়াক দিছোঁ না নাই খাবা খাইছে আমাৰ ই খাই আছে লেগ পিচটো টানি দে একবাৰ অঁ বেছ মাই টাৰ্ণ মই খোৱাত বঢ়িয়া খাম দালি ল'লোঁ দালি দি এইটো বইল দালি আৰু এটাতো বেছি কি বুলি কয় তেল চেল থকা খানা আছে এতিয়া মই এইটো লৈ পিনে খাম নিজে বনা আঞ্জা মজা হৈছে তো ভিডিঅ'টো চাই যদি ভাল লাগিল লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ আকৌ লগ পাম নেক্সট ভিডিঅ'ত